সংবিধান প্ৰণেতা ভাৰতৰত্ন ডক্টৰ ভীমৰাও ৰামচি অম্বেদকাৰ দেৱৰ 67তম মহাপ্ৰয়ণ দিৱস উপলক্ষে যোৰহাট জিলাৰ আয়ুক্তৰ কাৰ্যালয় চৌহদত থকা অম্বেদকাৰ উদ্যানত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হয়। উল্লেখ্য যে বিগত বৰ্ষবোৰৰ দৰেই এই বছৰো সদৌ যোৰহাট জিলা অনুসূচিত জাতি ছাত্ৰ সন্থা আৰু মহিলা সন্মিলনীৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এই অনুষ্ঠানটি। অনুষ্ঠানত কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকি অনুষ্ঠানটোৰ সৌষ্ঠৱ বৃদ্ধি কৰে। লগতে সংবিধান প্ৰণেতাগৰাকীৰ মহাপ্ৰয়াণ দিনটো চৰকাৰী দিৱস হিচাপে উদযাপন কৰিবলৈ দাবী জনায়। ভাৰতৰত্ন ডক্টৰ ভীমৰাও আম্বেদকাৰৰ আজি মহাপ্ৰয়াণ দিনটিত আজি আমি যোৰহাট জিলাত অনুষ্ঠিত কৰিছোঁ আৰু এই অনুষ্ঠান অনুষ্ঠিত উপস্থিত থাকি নিজে আমি আনন্দিত হৈছোঁ। আৰু আমাৰ ফালৰ পৰা এটা দাবী উত্থাপন হৈছে যে যিধৰণে মহান মনীষীসকলৰ ধৰক আমাৰ গান্ধীজীৰ পৰা মহাত্মা গান্ধীৰ পৰা আৰম্ভ কৰি যিধৰণে সকলোৱে আজি যিধৰণে তেওঁলোকৰ মৃত্যু বা জন্মতিথি গান্ধী জয়ন্তী হিচাপে পালন কৰে ঠিক সেইদৰে আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰ ডাঙৰীয়াও যাতে এই মহাপ্ৰাণ হওক বা আমাৰ জন্মদিনটি যাতে উদযাপন কৰে চৰকাৰীভাৱে উদযাপন কৰে সেই তাৰ ফল আমাৰ অনুসূচিত জাতি ছাত্ৰখণ্ডৰ তৰফৰ পৰা আমি দাবী উত্থাপন কৰিছোঁ। মহাপ্ৰয়াণৰ দিনা অনুসূচিত জাতি ছাত্ৰখণ্ড আৰু অনুসূচিত জাতীয় মহিলা সন্মিলনী আয়োজন কৰা এই মহিষীজনৰ মহাপ্ৰয়ণৰ দিনটোত আমাক নিমন্ত্ৰণ কৰি অনাৰ বাবে অনুসূচিত জাতি ছাত্ৰ সন্থা আৰু অসম অনুসূচিত জাতি মহিলা সন্মিলনীৰ সকলো সদস্যকে বিষয়বিভাগে মই ধন্যবাদ জনাইছোঁ। আজি এই মহিষীজনৰ মহাপ্ৰয়ণৰ দিনত মই তেখেতৰ ওচৰত থাকি নিজে আনন্দিত লাভ কৰিছোঁ আৰু তেখেতলৈ মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু লগত আমাৰ অনুসূচিত জাতি মহিলা আৰু ছাত্ৰ সন্থাৰ সকলো বিষয়ে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। আম্বেদকাৰ দেৱৰ 67 সংখ্যক মহাপ্ৰাণ দিৱসটি আমি উপায়ুক্ত কাৰ্যালয় চৌহদত থকা আম্বেদকাৰ উদ্যানতে উদযাপন কৰিছোঁ। আজি এই অনুষ্ঠানটিত বন্তি প্ৰজ্বলন কৰিবলৈ আমি নিমন্ত্ৰণ জনাই আনিছিলোঁ সদৌ অসম মধ্যইংৰাজী বিদ্যালয় শিক্ষক সন্থাৰ প্ৰাক্তন সভাপতি ৰঞ্জিত বৰডাঙৰীয়া ছাৰ আৰু লগতে আমি আৰু কেইজনমান বিশিষ্ট ব্যক্তি নিমন্ত্ৰণ কৰিছিলোঁ। এই বিগত বৰ্ষত চৰকাৰীভাৱে লোকসেৱা বঁটা প্ৰাপ্ত মহেশ কন্দলী পাঠক ডাঙৰীয়া আৰু বিশিষ্ট সমাজকৰ্মী মহেশ পাঠক ডাঙৰীয়া যোৰহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ শ্ৰেষ্ঠ কৰ্মচাৰী বঁটাপক সৰুপাই দাস ডাঙৰীয়া প্ৰমুখ কৰি আমি সদৌ অসম বন্ধু ছাত্ৰ সন্থাৰ ভাৰপ্ৰাপ্ত সভাপতি পাঠক প্ৰথম কাশ্যপ ডাঙৰীয়াকো এই অনুষ্ঠানটিত নিমন্ত্ৰণ জনাইছিলোঁ। তেওঁলোকে আহি এই সংবিধান পণ্ডাজনৰ প্ৰতিমূৰ্তিত বন্তি প্ৰদান কৰি আমি অনুষ্ঠানটি সফলভাৱে পৰিচালনা কৰাত সহায় কৰিলে। আজি এই অনুষ্ঠানটি পবিত্ৰ মঞ্চৰ পৰাই আমি এটা কথা আমি ভাৰত চৰকাৰ অসম চৰকাৰলৈ অনুৰোধ জনাওঁ যে ভাৰতবৰ্ষত ভাৰত জাতিৰ পিতা মহাত্মা গান্ধী পণ্ডিত জৱাহৰলাল নেহেৰু জন্ম জয়ন্তী দিৱস মৃত্যু দিৱস যিদৰে চৰকাৰীভাৱে উদযাপন কৰে এই ভাৰতীয় সংবিধান পণ্ডাজনৰ জন্ম জয়ন্তী দিৱস আৰু মৃত্যু দিৱসটিও চৰকাৰীভাৱে উদযাপন কৰিবলৈ আমি এই পবিত্ৰ আজি তেখেতৰ 67 সংখ্যক মহাপ্ৰাণ দিৱসতেই আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ। আজি যোৰহাটৰ পৰা উৎপল ভৰালীৰ ৰিপৰ্ট, এনি ভাৰত 24। আপুনি ঔষধ বিচাৰি হাবাথুৰি খাইছে নেকি? যদি খাইছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কাৰণ নাই, কিয়নো আপুনি বিচৰা ধৰণৰ সকলো ঔষধ উপলব্ধ থাকিব নমন মেডিকচত। নমন মেডিকচত অধিক পৰিমাণৰ ঔষধ ক্ৰয় কৰিলে আপুনি পাব 10% ৰেহাই। কিছু দিনৰ পাছত নমন মেডিকচত উপলব্ধ হ'ব সকলো বিভাগৰ অভিজ্ঞ চিকিৎসক। গতিকে দেৰি কিয় কৰিছে? আমাৰ ঠিকনা গণেশগুৰি স্বৰ্গীয় খগেন মহন্ত পথ, দিছপুৰ পলিক্লিনিকৰ বিপৰীতে।